নমস্কাৰ মই লীলা দেৱী আজি এটা কাহিনী কওঁ জীয়া কাহিনী বাস্তৱ কাহিনী এটা এগৰাকী ছোৱালী মাক দেউতাকৰ আদৰৰ ছোৱালীজনী এদিন এজন ল'ৰাৰ সৈতে প্ৰেমত পৰিল আৰু প্ৰেমত যেতিয়া পৰিলে গতিকে সময়ত ব্যৌ হ'ল কিন্তু এই বিয়াখনে মানে হ'ল যত অশান্তিৰ মূল আৰু ভাল পাই এখন সুখৰ সংসাৰৰ কল্পনা কৰি যোৱা ছোৱালীজনীয়ে শহুৰেকৰ ঘৰত প্ৰথম দিনাৰ পৰাই অশান্তি পাবলৈ ল'লে তেওঁৰ শাহুৱেকৰ পৰা শাহুৱেক শহুৰেক নাই শাহুৱেকে চাকৰি কৰে শাহুৱুয়েকে নিজে ঘৰ দুৱাৰ বনাইছে গতিকে তেওঁ এটা অহংকাৰত থাকে তেওঁৰ অহংকাৰটো হ'ল তেওঁৰ ধন সম্পত্তিলৈ এই ভাল পাই ল'ৰাটোৱে ভাল পাই নিয়া ছোৱালীজনীক তেওঁক গ্ৰহণ কৰিব নিজে বোৱাৰী হিচাপে তেওঁ বোৱাৰীক পাকঘৰত সোমাব নিদিয়ে তেওঁ বোৱাৰীক ফ্ৰিজৰ পৰা বস্তু আনিব নিদিয়ে তেওঁ যিহেতু ঘৰটোত কাৰেণ্টৰ বিল দিয়ে গতিকে বোৱাৰী খোলে তেওঁ কাৰেণ্ট বন্ধ কৰি দিয়ে আৰু কথাৰ প্ৰতি বেয়া ব্যৱহাৰ কথাই প্ৰতি মানে তিৰস্কাৰ তো ছোৱালীজনীক থাকে কেনেকৈ সেইখন ঘৰত যি সপোন লৈ বুকুত এখন ঘৰত প্ৰৱেশ কৰিছিল সেইখন ঘৰৰ শাহুৱেকে তাইৰ সকলো সপোন চুৰমাৰ কৰি দিলে মইতো এনেকুৱা শাহুৱেকৰ কল্পনা কৰিয়েই ভয় লাগিছে যিবিলাক কথা শুনিছোঁ বহুত দুখ লাগিছে যে কিয় এনেকুৱা হয় নিজৰ ল'ৰাটোৱে এগৰাকী নাৰীক বিয়া কৰাই লৈ গৈছে এই যে বোৱাৰীক অত্যাচাৰ কৰাৰ পিছত সেই দুখটো পুত্ৰওতো পাইছে আৰু ঘৰখনত পুত্ৰ বোৱাৰীৰ যদি অশান্তি হয় তেওঁ কি শান্তিত থাকিব মইতো ইয়াৰ আগতে বহুতে বহুত বোৱাৰীয়ে শাহুৱেয়েকক অত্যাচাৰ কৰাৰ কথা শুনি আছিলোঁ কিন্তু আজি শাহুৱেকে বোৱাৰীয়েকক অত্যাচাৰ কৰাৰ কাহিনীটোৱে সঁচাই আচৰিত কৰিছে দুখো দিছে যে ইমানখিনি অত্যাচাৰ কৰিলে কেনেকৈ থাকে বোৱাৰীয়েকে যদি চাহকাপ আনি দিয়ে শাহুৱেকে দলিয়াই দিয়ে তোমাৰ হাতেৰে মই চাহ নাখাওঁ সি আচৰিত কথা কিয় এনেকুৱা কিমান দিনীয়া জীৱন নিজৰ দমত কিমান দি থাকিব শৰীৰৰ সুস্থতা দেহৰ সুস্থতা মনৰ সুস্থতা সদায় একে নাথাকেতো বয়স হৈ অহাৰ লগে লগে দেহ মন দুৰ্বল হৈ আহিব টকাৰ দম্ভ অহংকাৰ সদায় নাথাকে যেতিয়া দেহটো ভৰি আহিব হাতেৰে কাম কৰিব নোৱাৰা হ'ব তেতিয়া সেই বোৱাৰীয়ে কিন্তু সহায় কৰিব লাগিব আৰু তেতিয়া বোৱাৰীয়ে কিয় চাব আৰু তেতিয়া মানুহে ক'ব যে বোৱাৰীয়ে আজিকালিৰ বোৱাৰীয়ে শাহুৱেক নাচায় আৰু যিগৰাকী শাহুৱেকে বোৱাৰীয়ে গৃহ প্ৰৱেশৰ দিনৰ পৰা অত্যাচাৰ কৰিছে মেণ্টেলি অত্যাচাৰ কৰিছে ফিজিকেলি অত্যাচাৰ কৰিছে সেইগৰাকী বোৱাৰীয়ে শাহুৱেয়েক কেতিয়াবা চাবনে শাহুৱেক অসুস্থ হৈ চিকিৎসাধীন হ'লে বোৱাৰীয়েকে চাবনে আশা কৰিব পাৰেনে আমিতো বহুত সময়ত বুজাওঁ যে যি হ'ল হ'ল বোৱাৰীগৰাকীক আমি সাধাৰণতে কওঁ যে যি হ'ল হ'ল যে সংসাৰখন যিহেতু তোমাৰ তুমি ভালকৈ থাকা আৰু আৰু যে এই যে পুতেক পুতেকে বোৱাৰী এইবিলাকক লৈ যায় শাহুয়েকৰ পৰা বেলেগে থাকেই এইবিলাকো একো পতা নিশ্চয় কাৰণ নহয় জানো যে যিগৰাকী ছোৱালীক তেওঁ পত্নীৰূপে লৈ আনিছে সেইগৰাকী ছোৱালীক যদি মাকে অত্যাচাৰ কৰে সেই ছোৱালীজনীৰ দুখ কেনেকৈ হাজবেণ্ডে চাই থাকিব বহুত হাজবেণ্ডে সেইকাৰণে অশান্তি নহওক বুলি নিজৰ পত্নীক লৈ গৈ বেলেগে থাকে কিন্তু বহুতে সেই সাহস কৰিব নোৱাৰে কাৰণ যদি দেউতাক ঢুকাইছে মাকে ডাঙৰ দীঘল কৰিছে কৃতজ্ঞ হৈ থাকে গতিকে তেওঁ নিজৰ সংসাৰখনকে ভাঙি চাৰ খাৰ কৰে কিন্তু মাকক সন্তুষ্ট ৰাখিবলৈ চেষ্টা কৰে এনে পুত্ৰও আছে আৰু এনে পুত্ৰও আছে যে যিহেতুকে আনৰ ছোৱালী এগৰাকীক আনিছে সেই ছোৱালীজনীৰ জীৱনটো ধ্বংস নকৰোঁ বুলি মাকক মানে মাকৰ অশান্তি নোহোৱাকৈ বেলেগে থাকিব খোজে আৰু তাৰপিছত এদিন মাকৰ প্ৰতি মমতাও নোহোৱা হৈ আহে পুত্ৰই মাকৰ খবৰ ল'বলৈও বাদ দিয়ে এইবিলাক অতি বাস্তৱ আৰু প্ৰেক্টিকেল কথা যেতিয়ালৈকে কাহিনীৰ চৰিত্ৰক আপুনি লগ নাপায় তেতিয়া বিৰূপ মন্তব্য দিয়া যায় যে যেতিয়া শুনো যে শাহুৱেক চোৱা নাই বোৱাৰীয়েকে বা বিয়া হৈয়ে বোৱাৰী বেলেগে থাকিব ল'লে বা বিয়া হৈয়ে ঘৰখন ভাঙিলে বোৱাৰীয়েকে এনেকুৱা কথা শুনো আৰু তাত আমি কমেণ্টো প্ৰদান কৰোঁ যে কিয় কিয় ঘৰখনৰ লগত মিলিব নোৱাৰিলেই বা কিয় মিলি নাথিল নাথাকিল আহিয়ে কিয় ঘৰখন থাকিলে কিন্তু যেতিয়া চৰিত্ৰটোক নিজে লগ পোৱা যায় যেতিয়া চৰিত্ৰটোৰ পৰা কথাখিনি শুনা যায় তেতিয়া অনুভৱৰ সঁচাই সেই ঠাইত জীৱন যাপন কৰাটো কিমান কষ্টকৰ এই উৎকট গৰমত লাইট আৰু ফেন বন্ধ কৰি দিলে মানুহ শুব পাৰে জানো এই মানে ঘৰখনত তেওঁ নিজে বস্তুবোৰ আনিলে কাৰণে বোৱাৰীয়েকক এটা বস্তু চুব নিদিয়া কথাটো বোৱাৰীয়েকে কেনেকৈ শান্তিত তাত থাকে কওক মইতো এইবিলাক কথা শুনি নিজকে কিবা সগল মগল লাগি যায় সঁচাই জীৱন সঁচাই বিচিত্ৰ আৰু আমি বহুত বিচিত্ৰ মানুহেৰে ভৰা সংসাৰ এখনত আমি বাস কৰি আছো মই বহুত মই সদায় সঁচা সেইটোৱে কওঁ যে মই জীৱনত বহুত মানুহক লগ পালোঁ বহুত চৰিত্ৰক লগ পালোঁ আৰু সেইকাৰণে জীৱন সম্বন্ধে মোৰ মানে বহুতখিনি কিন্তু অভিজ্ঞতা মই আৰ্জি লৈছোঁ মানে শৈশৱৰ পৰা মোৰ জীৱন সম্বন্ধে আকৰ্ষণ বেছি আৰু যিহেতু লাহে লাহে ডাঙৰ হৈ অহাৰ পিছত মানুহৰ এই স্বভাৱ সম্বন্ধে জনাৰ কৌটো হ'লো মোৰ বেছি মই কাকো আক্ৰমণ বা আঘাত নকৰোঁ কিন্তু আনৰ এই কথাবোৰ মই চিন্তা কৰোঁতে হয় মানুহ কিয় এনেকুৱা হয় ভুল কাৰোবাৰ থাকিব পাৰে ভুল শাহুৱেকৰ থাকিব পাৰে ভুল বোৱাৰীয়েকৰ থাকিব পাৰে কিন্তু ঘৰখনতো তেওঁলোকৰ নিজৰ অ আনৰ ঘৰৰ ছোৱালী এজনীক তৎক্ষণাতে নিজৰ কৰি লোৱাত বহুতে মানে দিগদাৰ পায় অসুবিধা পায় আৰে পৃথিৱী সংসাৰখন আমাৰ অসমীয়া সংসাৰখনটো তেনেকেই চলি আছে যে আনৰ ছোৱালীক নিজৰ ছোৱালী কৰি লোৱা হয় নিজৰ গৰাকীক আনৰ হাতত তুলি দিয়া হয় কিমান ভয় লগা এটা জীৱন কিমান অনিশ্চিত এটা জীৱন আমাৰ নাৰীৰ জীৱন চব এখন ঘৰত আলাসত ডাঙৰ দীঘল হয় জীৱনটো বুজিব লওঁতে অন্য এখন অচিনাকি ঘৰক আপোন কৰি ল'ব লগা হয় আৰু সেইখন ঘৰত প্ৰৱেশ কৰাৰ পৰাই যদি তিৰস্কাৰ সেইখন ঘৰত প্ৰৱেশ কৰাৰ পৰাই যদি অপমানিত হ'ব লগা হয় দুখ পাব লগা হয় তেতিয়াহ'লে সেইখন ঘৰত সেইখন ঘৰৰ মানুহখিনিক কেনেকৈ আপোন কৰি লোৱা যায় কথাবোৰ সকলোৱে বুজক নিজৰ সন্তানটোৱে বিয়া কৰাই অনা বোৱাৰীগৰাকী আপোনাৰ বোৱাৰী মোৰ ল'ৰাই যেতিয়া এগৰাকী বোৱাৰীক বিয়া কৰাই আনিব তেওঁ মোৰ মোৰ ঘৰৰ বোৱাৰী মোৰ বংশক তেওঁ আগলৈ লৈ যাব এই যে বংশনামাখন সেই লোকৰ ঘৰৰ বোৱাৰীগৰাকীয়ে কিন্তু কঢ়িয়াই নিব ময়ো এঘৰৰ ছোৱালী এঘৰৰ বোৱাৰী মোৰ সাহুৱে কিন্তু মোক কেতিয়াও ক'ব নোৱাৰে যে মোৰ বোৱাৰীয়ে কেতিয়াবা মোৰ লগত তৰ্ক কৰিছে শাহুৰ খং উঠিছে গালি পাতিছে যদিও মোৰ মনে মনে আছোঁ কেতিয়াও তৰ্ক কৰা নাই তাৰ এটা কাৰণ মই টিষ্টি থাকিব পাৰিছোঁ এইটোও হ'ব পাৰে মই বেলেগে থাকোঁ এদিন যাওঁ কিন্তু সেই বুলি বেলেগে থকাটোৰ অৰ্থ কিন্তু বেয়া হৈ অহা নহয় আমি কামৰ কাৰণে আছোঁ কামৰ তাগিদাৰ আছোঁ কাৰণ আমি যেতিয়া বিয়া হওঁ আমাৰ ঘৰৰ অৱস্থা বেয়া আমাৰ নিজৰো আৰ্থিক অৱস্থা বৰ ভাল নহয় আমি যুদ্ধ কৰিব লগা সেই সময়খিনি যুদ্ধ কৰি কৰি আমি আগবাঢ়িছোঁ ইটোৱে সিটোৰ সহযোগত আগবাঢ়িছোঁ গতিকে আমি ঘৰখনকো ধৰিছোঁ মোৰ ঘৰখনক যেনেকৈ ধৰিছোঁ মোৰ শহুৰৰ ঘৰখনকো তেনেকৈ তুলি ধলাৰ প্ৰয়াস কৰিছোঁ আৰু সেই সুবিধাটো মই পাইছোঁ মোৰ শাহুৱে কেতিয়াও মই চাহকাপ দিলে দলিয়াই পেলাই দিয়া নাই খং উঠিলে গালি পাৰিলেও মই হাতত তুলি দিয়া চাহকাপ দলিয়াই পেলোৱা নাই বা মোক তিৰস্কাৰ কৰি পোৱা নাই যে তুমি এই ঘৰত কেতিয়াও থাকিব নোৱাৰা মই তোমাক কেতিয়াও বোৱাৰী গণি নলওঁ বৰঞ্চ জীৱনৰ সকলো কথা মোৰ লগত ভাঙি পাতি পাতিছে জীৱনৰ এনে কোনো কথা নাই যিটো কথা মোৰ লগত শ্বেয়াৰ কৰা নাই মোৰ সাঁহুৱে গতিকে ময়ো ভাবোঁ যে মই যেতিয়া মোৰ ল'ৰাটোক বিয়া কৰাই আনিম মোৰ বোৱাৰীগৰাকীৰ সৈতেও মই সেই একেই আত্মীয়তা গঢ়ি তুলিম কাৰণ ঘৰখনতো আমাৰ ল'ৰা মোৰ বোৱাৰী মোৰ মোৰ সংসাৰখন মই চলাই দিম তাত মই কিয় তিৰস্কাৰক ঠাই দিম তাত থাক থাক কিয় ঠাই দিম এনেকুৱা ভাৱ সকলোৱে ভাবিব লাগে এই যে ছোৱালীজনীৰ জীৱন কাহিনীটো শুনিছোঁ কান্দি কান্দি ভাগৰি পৰা ছোৱালীজনীক আজি মই কৈছোঁ যে আজি এই যে কান্দিলা আজিয়েই শেষ আজিৰ পৰা আৰু পুৰণি কথা মনত পেলাই নাকান্দিবা আজিৰ পৰা তুমি বৰ্তমানত থিয় হোৱা আৰু আজিৰ পৰাই নতুন যাত্ৰা আৰম্ভ কৰা তুমি তোমাৰ জীৱন সংগীত ল'ল যিজন মানুহৰ প্ৰেম আৰু ভাল পোৱাত দুখ গৈ তুমি এখন সপোনৰ সংসাৰৰ কল্পনা কৰিছা সেই সপোনৰ সংসাৰখন নিজে গঢ়ি তোলা তাক নাক কাৰোবাৰ তিৰস্কাৰ কৰাৰ অধিকাৰ নাক কোনোবাই চাহ দিলে দলিয়াই দিয়াৰ অধিকাৰ এইবিলাক বেয়া কথা দেই বেয়া কথাটো কাকো কষ্ট দিয়াৰ ইমান কষ্ট দিয়াৰ আচলতে কাৰো অধিকাৰ নাই আৰু ঘৰ দুৱাৰ চব অস্থায়ী কোনেও একো লৈ নাযায় এই যে থকা দিনকেইটা পৃথিৱীত আছো মিলি জুলি থকাটোৱেই ডাঙৰ কথা অঁ বেয়া লাগিব পাৰে বেয়া লাগিলে দূৰত্ব বজাই ৰখাটো ভাল সমাজৰ সকলো মানুহকে যে ভাল লাগিব সকলোৰে লগত যে হৃদয়ৰ বাৰ্তা বিনিময় কৰিব লাগিব বা পাৰিব সেইটো কিন্তু কথা নহয় কিছুমানৰ সৈতে কথা পাতি ভাল নালাগিব পাৰে কিছুমানৰ সৈতে মনৰ কথা শ্বেয়াৰ কৰি ভাল নালাগিব পাৰে তেওঁলোকৰ লগত এটা দূৰত্ব বজাই চলিলেই হ'ল সেইবুলি তেওঁলোকক অন্যায় কৰিব নালাগে তেওঁলোকৰ বেয়া কথা তেওঁলোকৰ বিষয়ে বেয়া কথা আনৰ আগত আলোচনা কৰিব নালাগে তেওঁ তেওঁৰ লগত তেওঁৰ ভাগে জীয়াই থাকক তেওঁ তেওঁৰ জীৱনটো যেনেকৈ বিচাৰে তেনেকৈ চলাই নিয়ক তেওঁৰ লগত কোনো কাৰণতে যুক্ত খুব সময়ৰ কাৰণে আহিছোঁ অলপ সুখ আৰু আনন্দেৰে জীৱনটো অতিবাহিত কৰি অহাবাদে গুচি যাম কোনেও লগত একো লৈ নাযায় এইখিনি মায়াৰ সংসাৰৰ এই সময় চমু সময়খিনিত অকণমান মিলি জুলি থাকোঁ অকণমান এৰা ধৰাৰে থাকোঁ গতিকে সেই শাহু আৰু বোৱাৰী দুয়কৌ অনুৰোধ কৰিছোঁ মিলি জুলি থাকক আৰু নাথাকিলে দূৰত্ব বজাই চলক কোনেও আকৌ অন্যায় কৰিব নালাগে কোনোৱে কাৰো বিৰক্তাচৰণ কৰিব নালাগে আৰু কোনোৱে মই ঘৰ বনাইছোঁ মোৰ ঘৰত তুমি থাকিব নোৱাৰা বুলি ক'ব নালাগে আৰু নিজৰ ঘৰটো বনালে নিজৰ মানুহখিনি নাথাকি কাৰ কাৰণে ঘৰটো বনালে খোৱা বস্তুখিনি আনিলোঁ যদি নিজৰ মানুহখিনিয়ে ভগাই থ'ব নোৱাৰিলোঁ সেই খোৱা বস্তুৰ মূল্য কি থাকিল পইচা আৰ্জিছোঁ যদি সেই অৰ্জা পইচাখিনি নিজৰ মানুহৰ কাৰণে খৰচ কৰিব নোৱাৰোঁ আৰ্জাৰ কি লাভ হ'ল সেই প্ৰশ্নবোৰে পাগল কৰি দিব দেই ভালেই থাকক সকলো